মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক প্ৰীতি নিশা চেনেললৈ স্বাগতম। আজি মই তোমালোকলৈ লৈ আনিছোঁ পচুৱাৰ ডাক কবিতাটিৰ কেইটামান কুৱেশ্যন এনচাৰ। এক নম্বৰত, পচুৱাৰ ডাক কবিতাটিৰ ৰচক কোন? উত্তৰ, প্ৰসন্নলাল চৌধুৰী। দুই নম্বৰ, প্ৰসন্নলাল চৌধুৰীৰ দুখন কবিতা পুথিৰ নাম লিখা। এক, অগ্নিমন্ত্ৰ। দুই, চানেকী কবিতা। তিনি, অসমীয়া সাহিত্যৰ জগতত কোনজন কবি বিদ্ৰোহী কবি নামেৰে আখ্যা দিয়া হয়? উত্তৰ, প্ৰসন্নলাল চৌধুৰীক। চাৰি নম্বৰ, অগ্নিমন্ত্ৰ কবিতা পুথিখনৰ ৰচক কোন? উত্তৰ, প্ৰসন্নলাল চৌধুৰী। নীলকণ্ঠ কোন? উত্তৰ, নীলকণ্ঠ হৈছে মহাদেৱ। ছয়, পচুৱা কি? উত্তৰ, পশ্চিমৰ পৰা পূবলৈ বলা বেগী বতাহ। সাত নম্বৰ, অধৰ মানে কি? উত্তৰ, ওঠ। আঠ, প্ৰসন্নলাল চৌধুৰীৰ কবিতাৰ দুটা বৈশিষ্ট্য লিখা। উত্তৰ, স্বদেশ প্ৰেমৰ উন্মাদ প্ৰকাশ। দুই নম্বৰ, উপযুক্ত শব্দচয়ন আৰু ব্যৱহাৰ। ন, প্ৰসন্নলাল চৌধুৰীয়ে ৰচনা কৰা দুখন নাটকৰ নাম লিখা। নীলাম্বৰ আৰু অপেশ্বৰী। দহ নম্বৰ, প্ৰসন্নলাল চৌধুৰীৰ ক'ত জন্ম হৈছিল? 1898 চনৰ জানুৱাৰী মাহৰ পহিলা তাৰিখত পলাশবাৰীত জন্ম হয়। এঘাৰ, প্ৰসন্নলাল চৌধুৰীৰ পিতৃ মাতৃৰ নাম কি? পিতৃৰ নাম শ্যামলাল চৌধুৰী আৰু মাতৃৰ নাম প্ৰমীলা চৌধুৰী। ৰুধিৰাক্ত মানে কি? উত্তৰ, তেজৰ দৰে ৰঙেৰে বুলুৱা। ছাত্ৰ ছাত্ৰীসকল, মই পাৰ্ট ওৱানত ইমানলৈকে আগবঢ়াই দিলোঁ। পাৰ্ট টুত মই তোমালোকলৈ ব্যাখ্যা কৰাসমূহ আগবঢ়াই দিম। ধন্যবাদ।